নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে মেগীৰ এটি বৰ ধুনীয়া ৰেচিপি লৈ আহিলোঁ। আশা কৰিছোঁ আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব আৰু যদিহে ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। তেন্তে আহকচোন মেগীৰ ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। মেগীৰ ৰেচিপিটোৰ বাবে মেগী এপেকেট ল'ব আৰু এটা কণী ল'ব লাগিব আৰু বাকী উপকৰণখিনি মই ভিডিঅ'টো বনাওঁতে দেখুৱাই যাম। পেন এখন গৰম হ'বলৈ দি তাত ৰিফাইন তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। তেলখিনি ভালকৈ গৰম হ'লে মিহিকৈ কাটি লোৱা পিঁয়াজ এফাল দি দিব আৰু কেঁচা জলকীয়া দুটা দি দিব। মিহিকৈ কাটি লোৱা গাজৰ এটা দি দিব। এতিয়া আটাইখিনি 1 মিনিটমান সময় ভাজি ল'ব। এক মিনিট ভজাৰ পিছত সোৱাদ অনুসৰি অলপমান নিমখ দি দিব আৰু নিমখখিনি দিয়াৰ পিছতো অলপমান লৰাই ভাজি ল'ব। গাজৰ, জলকীয়া আৰু পিঁয়াজখিনি ভজা হৈছে। এতিয়া এখন প্লেটত উলিয়াই ৰাখিব। পুনৰ পেনখনত ৰিফাইন তেল দি দিব। এতিয়া তাত কণীটো ভাঙি দি দিব আৰু কণীটো অলপ ভাজি ল'ব লাগিব। কণীটো ভজা হৈ গৈছে। এতিয়া প্লেট এখনত উলিয়াই ৰাখিব। পুনৰ পেনখনত মেগী পেকেট দি দিব লাগিব আৰু জোখমতে পানী দি দিব। পানীখিনি দিয়াৰ পিছত মেগীখিনি ভালকৈ ভাঙি দিব। আৰু পানীৰ সৈতে মেগীখিনি ভালকৈ মিহলাই ল'ব। এতিয়া গাজৰ, পিঁয়াজ আৰু জলকীয়াখিনি দি দিব। দি ভালকৈ মেগীৰ সৈতে মিহলাই ল'ব। এতিয়া মেগী মছলাখিনি দি দিব। মেগী মছলাখিনি দিয়াৰ পিছতো ভালকৈ মিহলাই ল'ব। এতিয়া তাত চয়া চচ এচামুচ দি দিব। চয়া চচখিনি দিয়াৰ পিছতো ভালকৈ মেগীৰ সৈতে মিহলাই ল'ব। আৰু টমেটো কেটচপ অলপমান দি দিব। তাৰপিছত ভালকৈ মিহলাই ল'ব। এতিয়া ভাজি ৰখা কণীখিনি দি দিব। কণীখিনি দিয়াৰ পিছত সকলোখিনি ভালকৈ মিহলাই 1 মিনিটমান সময় ভাজি ল'ব। এয়া মেগীৰ টেষ্টি ৰেচিপি ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। পুনৰ উপস্থিত হ'ম আন এটি ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ। ধন্যবাদ।